গাইজ, যোৱাকালি আছিল শনিবাৰ, আৰু এই শনিবাৰে আমাৰ ল'ৰাটোৱে গধূলি সময়ত শুই আছিল। এনেদৰে গধূলি প্ৰায় হৈ গ'ল 7:30 বজাত দোকানত এনেদৰে শুই আছে। ল'ৰাটো বহুত কষ্ট যেন পাইছে, তেনেকুৱা লাগিছে, টোপনি ধৰি লওক শুই গ'ল। অৱশ্যে বাইদেউকেইজনীৰ লগত মানে গৈছিলে এঠাইলৈ, মানে পিজ্জা খাবলৈ গৈছিলে ডমিনিজত, আৰু আহিলে আহি ভাগৰ লাগিলে শুই গ'ল এনেদৰে। আৰু মই ডিউটিৰ পৰা গ'লোঁ বাঢ়ি বাঢ়ি বজাৰলৈ, বজাৰৰ পৰা আহোঁতে অলপ পলম হ'ল, সেই এনেদৰে শুই গ'ল চাগে ল'ৰাটো। আৰু মাক ব্যস্ত হৈছে দোকানত, এনেদৰে কিছু কিছু নহয় গোটেই দিনটোৱে হয়, মাজতে অলপ মানে খাবৰ কাৰণে যায় 2 ঘণ্টাৰ কাৰণে, আকৌ খোলে দোকান। তেনেদৰে দিনবিলাক পাৰ হৈ গৈ আছে সুখ দুখৰ মাজেৰে। ভাবি লওঁ আৰু, কৰ্মই ধৰ্ম, কৰ্ম নকৰিলে কোনো কাম নচলিব। গাইজ, আজি মানে ল'ৰাটোক আৰ্ট স্কুললৈ লৈ যাওঁ আৰু আৰ্ট স্কুলত এডমিশ্যন দিম বুলি ভাবিছোঁ, আৰু গৈ চাওঁ কি হয়, এডমিশ্যন দিব পাৰোঁ নোৱাৰোঁ। মাইনা, অঁ মাইনা, আহা আকৌ, ব'লা হৈ গ'ল যাবলৈ। মাইনা, আহা আকৌ, যাবলৈ হৈ গৈছে নহয়। আৰু এইফালে মানুহগৰাকী কি কৰি আছে? একদম মানে শিল বৰষুণে আমাৰ টিনাৰটো অৱস্থা বেয়া কৰি দিছিলে, আপোনালোকে দেখাম বুলি ভাবিছিলে, কিন্তু মই দেখাবলৈ ইচ্ছা নগ'ল। আৰু এতিয়া সকলোখিনি ঠিক হৈ গৈছে, লাহেকৈ মালিকে কৰি দিলে। আহা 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 আহা, লৈ লোৱা, লাগে নেকি? আশীৰ্বাদ কৰিব, ল'ৰাটোৰ ভাগৰ এডমিশ্যন হৈ গ'ল। আৰু এডমিশ্যনৰ পিছত মই গৈছিলোঁ বজাৰলৈ, দেওবীয়া বজাৰলৈ। হয়, ৰঙা নেকি এইটো নেকি? ন হে এইটো এইফালে বিকিছে ভোট জলকীয়া, আৰু ভোট জলকীয়াৰ ওপৰত এজনী সৰু পখিলা পৰি আছিলে। পখিলাজনী ভাবিছিলে ল'ৰাটোৱে কি এজনী বিক্ৰী কৰিব আনিছে। এইফালে এয়া আনিলোঁ ঢেকীয়া, এইফালে হৈছে ৰঙালাও আগ, আৰু এইটো এইটো হৈছে কঁঠাল, এইবিলাক হৈছে ঔটেঙা, আৰু আনিলোঁ ৰঙালাও, এয়া হৈছে চব আজি পাত চব্জি বেছিকৈ আনিছোঁ। এয়া হৈছে নেফাপু পাত, এয়া খালে প্ৰেচাৰ কমে, হাই প্ৰেচাৰ বহুত কমে বোলে, খালে মাজে মাজে খাই থাকোঁ। আৰু এইটো আনিলোঁ, বহুত দিনৰ পিছত খাম, তিতাফুল নহয়, এয়া তিতাকচি আগ হয়, তিতাকচি বুলি কয় এইবিলাক গাঁৱত পায়, এইবিলাক বহুত দিনৰ পিছত খাম। এবাৰ তিতাকচি আগ খাই ভাল লাগে, আগতে আমাৰ মাহঁতে বনায়। আৰু আনিলোঁ এয়া দাংবডি, এয়াই আজি দেওবৰীয়া চব্জি বজাৰ। আৰু এইফালে গৈ থকা হয় বজাৰলৈ, সেয়েহে এই পাত চব্জিকেইটা মানে লৈ আহিলোঁ আজি দেওবাৰ বুলি, কোনো মাছ মাংস অনা নাই এতিয়ালৈকে। অ' পাপৰি, চাহ খাই যোৱা? চাহ মই নাখাওঁ, ফুল চুৰ কৰিম বুলি এখেতে আজি দোকানলৈ নাযায় বোলে, মোক ভাবিছে চুৰ নি। এখেতৰ নিচিনা ভিন্দ যাতে ভগৱানে কাকো নিদিয়ে, মই চবকে মানে প্ৰাৰ্থনা কৰিছোঁ দেই, এখেতৰ নিচিনা ভিনি কোনো পাব নাই। হ'ব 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 হ'ব, বেছি হৈছে নেকি অলপ? মোৰ চব্জিখিনি ইমান নেগলেক্ট নকৰিবা তোমালোকে, কি খাই মাটি মাটি দালৰ কি খাই ভাল লাগে? খোৱা নাই মোৰ কাৰণে বুলি একদম বাইদেউগৰাকীয়ে দি পঠি আছে, দি থৈ গৈছে দোকানত, দি থৈ গৈছে। নুফুলে পাতয় নেকি, বৰ ষ্টেণ্ডাৰ্ড হয়। তুমি জংঘলী বলৈ যোৱা নাই, যোনে চিঙি চিঙি থাকিছে এইবোৰ এইবোৰ লৈ যোৱা। আজি দেওবাৰ, সেয়েহে মই দোকানত আছিলোঁ, আৰু দোকানৰ পৰা এতিয়া আহিলোঁ। আহি পেলাই এতিয়া ভাত কেইটামান খাই লওঁ, মানুহগৰাকীয়ে বাঢ়ি থৈ গৈছে, আৰু মানুহগৰাকী গ'ল দোকানলৈ মোক মানে বদলি দিবৰ কাৰণে, আৰু ভাতটো খাই লওঁ। ভাত খাওঁ, কিন্তু বোলে কি বনাই থৈ গৈছে তাকে চাওঁ। আৰু এইফালে আছে
ভাত আহি থৈ গৈছে এয়া দাইল ঔটেঙা এফালে ঢেকিয়া ভাজি আজি একেবাৰে নিৰামিষ হয় আৰু এইফালে আছে পাপৰ আৰু এইফালে জলকীয়া থৈ দিছে এভেলেবল কিমান খাই জলকীয়া খাব পাৰি সেয়াই আৰু মই এটা বস্তু এড কৰিলোঁ খাবৰ কাৰণে এইটো আছে আজি তিয়ঁহ হয় আৰু মাটি তিয়ঁহ হয় মাটি তিয়ঁহ খাই বহুতে ভাল লাগে আৰু তিয়ঁহটো মই লৈ লওঁ ইয়াৰ ফেনবিলাক মই ওলাই লৈছোঁ আৰু দেখিছে মাটি তিয়ঁহ কিমান ফেন ওলাই এইবিলাক দেখিছে এতিয়া যদি আপুনি স্কিনত লগাই বহুত স্কিনত মানে বহুত মানে গ্ল' হ'ব কিন্তু মই লগাই পোৱা নাই এতিয়ালৈকে কৈছোঁ শুনিছোঁ কি কোনোবাই এবার দেখা দিছো ভাতটো সকলোৱে খায় ধনী হওক দুখীয়া হওক সকলোৱেতো ভাত খাই বিভিন্ন প্ৰকাৰে কিন্তু আমি কেনেকৈ খাইছোঁ বা কি খাইছোঁ তাকেহে দেখাইছোঁ ঔটেঙা খাইছোঁ দাইল খাইছোঁ ঢেকীয়া খাইছোঁ কি খাইছোঁ এনেই মানে অকণমান শ্বেয়াৰ কৰি দিছোঁ আপোনালোকৰ লগত আৰু মোৰ প্ৰায় হৈ গ'ল ভাত খাই প্ৰায় মানে একেবাৰে শেষেই হ'ল ভাত খাই আৰু ভাত খাই মই হাত ধুওঁগৈ হাত আৰু আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ